নমস্কাৰ আজি আপোনালোকক মই কব ওলাইছো এবিধ বনৰিয়া বলে পৰিব্ৰবী হাঁহৰ কথা এইটো বালিহাঁহ বালিহাঁহৰ ইংৰাজী নামটো হ'ল কটনটিল আৰু বিজ্ঞানৰ নামটো হ'ল নেত্ৰাপাচ কলামাণ্ডালিছ আৰু ইহঁতৰ এইটো এটা মানে উপ প্ৰজাতি বুলিও কয় আৰু 1798 চনত মেলিনে এই নামটো দিছিলে ইহঁতৰ সংস্কৃত নাম গিৰিয়া হংস হিন্দী নাম গিৰিয়া বাংলা নাম বালিহংস উড়িয়া নাম দণ্ডানা সিন্ধি নাম কাৰাৰি বাংলাদেশৰ নাম হুলিয়া হাংস আৰু সোণাঢিয়াল এই দুটা নাম আছে বাংলাদেশৰ আৰু এই হাঁহবিধ মানে একেবাৰে সৰু হাঁহ মানে 33 সেণ্টিমিটাৰ দীঘল হয় মাত্ৰ ইহঁতৰ মুখমণ্ডল বগা বুকু বগা ডেউকাৰ ভিতৰ ভাল বগা কিন্তু অকণমান নীলা মুগা চিকমিকীয়া মানে বৰপটাৰ পৰা পাখি থাকে মূৰ কপাল এইবিলাকত আৰু ডেউকাৰ ওপৰত কাষত আৰু মাতৃপক্ষী অকণমান ডাল কালাৰ ফেৰি ডাল আৰু শীতৰ পৰিভূমি বুলি মই আগতেই কৈছোঁ আৰু আমাৰ বনাঞ্চলবিলাকৰ মাজত যিবিলাক মানে জলা থাকে পিটনি পানী কিন্তু খুব পৰিষ্কাৰ পানী ইহঁতে বিচাৰি ফুৰে এই জলাভূমি জংঘলবিলাকৰ মাজত যিবিলাক মানে পুখুৰী খাল বিল জুৰি এইবিলাক থাকে সেইবিলাকৰ ইহঁতে আশ্ৰয় লয় তাতে মাছ পুঠি যথেষ্ট পাই বিচাৰি সেইটো কাৰণে তাত থাকে আৰু তাতে সিহঁতে জুন মাহৰ পৰা আগষ্ট মাহৰ ভিতৰত বংশ বৃদ্ধি কৰে আৰু বংশ বৃদ্ধি কৰাৰ পিছত আকৌ সিহঁতৰ সময় আহিলে মাৰ্চ এপ্ৰিলত আমাৰ পৰিৱেশ এৰি আৰু গুচি যায় তেওঁলোকৰ নিজৰ দেশৰ ঠাণ্ডা দেশবোৰলৈকে আৰু ঠাণ্ডা দেশবোৰলৈ বুলি কওঁতে আমাৰ ইয়াতে কিন্তু তেওঁলোকে আমাৰ অসম তথা পূৰ্বাঞ্চল ভাৰতবৰ্ষৰ প্ৰায় সমস্ত আৰু ক'ব কৰমণ্ডলিছ বুলি কোৱা হৈছে যে কৰমণ্ডল যিটো উপকূল আছে মাদ্ৰাজৰ ওচৰত তাতে সেই কৰমণ্ডল উপকূলত সিহঁতে বংশ বৃদ্ধি কৰি ভাল পায় তাৰে পৰিৱেশটো ভাল পায় সেইকাৰণে নামটো তেওঁৰ বিজ্ঞানৰ নামটো কৰমণ্ডলিছ শব্দটো বেলেগ ব্যৱহাৰ কৰা হৈছে 1798 এইটো নাম প্ৰথম হেৰি কৰা হৈছিলে ইয়াৰ তলতে বগা ইচাখন কজলা এনেকুৱা এটা ৰঙৰ হাঁহ বিচিত্ৰ ৰং কিন্তু দেখাত কিন্তু আভ্যন্তৰ আৰু হেৰিখিনি মানে বগা আৰু সামান্য সোঁৱৰণীয়া হয় আৰু এই হাঁহ আমাৰ দেশৰ উপৰি নেপাল শ্ৰীলংকা বাংলাদেশ চীন এইবিলাকলৈকে মালদ্বীপ আমাৰ আন্দামান নিকোবৰ দ্বীপপুঞ্জ ম্যানমাৰ চীন মালয় ইষ্ট ইণ্ডিজ আদিলৈকে বিস্তৃতি লাভ কৰি আছে এইখিনিয়ে ইয়াৰ বিষয় আৰু বালিহাঁহৰ প্ৰজাতিবিলাকো আমাৰ মানুহে অন্যায় কৰি থাকে আৰু ইহঁতে গছৰ সুৰংগত বাহ সাজিলেও মানে পানীৰ আশ্ৰয়ত থকা হাবিৰ মাজৰ পানীৰ ওচৰৰ যিবিলাক গছৰ সুৰংগ আছে বা শিলৰ ফাগ আছে সেইবিলাকত বাহ সাজে বাহ সাজি যাতে পোৱালি জন্মি ডাঙৰ খাদ্য খাব পৰা হোৱাৰ লগে লগে পানীত পৰি যায় মাটিত পৰিলে মমৰি যাব পাৰে দুখ পাব পাৰে কষ্ট পাব পাৰে কিন্তু পানীত পৰিলে মৃত্যু নহয় ভালে থাকে আৰু পোৱালিবিলাক জন্মাৰ পিছতেই সুন্দৰ হালধীয়া মুগা ৰঙৰ হয় তাৰপিছত 15 দিন 20 দিন যোৱাৰ পিছত আকৌ গ্ৰে কালাৰ এটা আহে মানে সোৱাবৰণীয়া ৰং এটা আহিব ধৰে কাপ তাৰপিছতে ইহঁতে ডাঙৰ হ'ব ধৰে আৰু মাতৃ অনুগামী হয় সাধাৰণতে পিতৃপক্ষীয়ে পোৱালিৰ যত্নটো বৰ কমকৈ লয় মাতৃপক্ষীয়ে লগত ৰাখি পেলাই সিহঁতক খাদ্য গ্ৰহণৰ শিক্ষা দিয়ে আৰু কেনেকৈ আত্মৰক্ষা কৰিব পাৰি সেইবিলাক শিক্ষাও দিয়ে আৰু ইয়াৰ উপৰি এটা ডাঙৰ কথা কি সিহঁতে বিপদত পৰিলে মাকে সিহঁতক মানে পিচিটো দি লৈ জংঘলৰ মাজলৈ সোমাই অন্তৰ্ধান হ'ব এনেকুৱা এটা হেৰি সিহঁতৰ স্বভাৱ আছে মুঠতে সকলোবিধৰ পৰা সিহঁতে পোৱালিক ৰক্ষা কৰাৰ কাৰণে সৰ্বতোপ্ৰকাৰৰ চেষ্টা অব্যাহত ৰাখে নমস্কাৰ।